মাজুলী মিউজিক ফেস্টিভেলত নাই ডাগৰিয়া জুবিনে দৰ্শকৰ মাজত দেখা নাই ডাগৰিয়াক ডাগৰিয়াক নেদেখি জুবিনে মাইক্ৰফোনতে ক'লে আজি ডাগৰিয়া বিলাক নাহিলে যে কিয় মেইন ডাগৰিয়াজন আহিলে ভয় খাই আছিল ডাগৰিয়া প্ৰসংগে আকৌ লাভ কৰিছে চৰ্চা কিয় কাক উদ্দেশ্যে জুবিনে কৰিলে এই মন্তব্য সঁচাকৈয়ে জুবিনে পুনৰ আক্ৰমণৰ লক্ষ্য কৰি ল'লে নেকি সত্ৰাধিকাৰসকলক বিগত কিছুমাহ পূৰ্বে জুবিনে মাজুলীত বিহুৰ অনুষ্ঠান কৰিবলৈ যোৱাৰ সময়ত প্ৰভু ঈশ্বৰ সন্দৰ্ভত কৰা মন্তব্যক কেন্দ্ৰ কৰি সত্ৰনগৰী মাজুলীত সৃষ্টি হৈছিল প্ৰতিক্ৰিয়াৰ সমগ্ৰ ঘটনাৰ সন্দৰ্ভত সাৰ্থকগৰাকীক সামাজিক মাধ্যমৰ জৰিয়তে নেটিজেনসকলে প্ৰশ্নৰ অৱতাৰণা কৰিছিল এই সমগ্ৰ কাহিনী মাৰ যোৱাৰ ঠিক পিছতে পুনৰ চৰ্চাত জুবিন গাৰ্গ জুবিনে কাক কেনেদৰে ক'লে মাজুলী মিউজিক ফেষ্টিভেলত জুবিনে কোৱা এই কথাখিনি পুনৰ সোধক আজি ডাঙৰীয়াবিলাক নাহিলে যে কিয় মেইন ডাঙৰীয়াজন আহিলে ভয় খাই আছিল জুবিনৰ এই মন্তব্যৰ আঁৰত কি থাকিব পাৰে এই কথা এই পৰ্যন্ত স্পষ্ট হোৱা নাই মাজুলী মিউজিক ফেষ্টিভেলত ঠিক এনেদৰেই দেখা গ'ল জুবিন গাৰ্গক মাজুলীৰ পৰা সঞ্জিত বৰাৰ ৰিপৰ্ট নেচেনিনি মাজুলী মিউজিক ফেষ্টিভেলত নাই ডাগৰীয়া জুবিনে দৰ্শকৰ মাজত দেখা নাই ডাগৰীয়াক ডাগৰীয়াক নেদেখি জুবিনে মাইক্ৰফোনতে ক'লে আজি ডাঙৰীয়াবিলাক নাহিলে যে কিয় মেইন ডাঙৰীয়াজন আহিলে ভয় খাই আছিল ডাঙৰীয়া প্ৰসংগে আকৌ লাভ কৰিছে চৰ্চা কিয় কাক উদ্দেশ্যে জুবিনে কৰিলে এই মন্তব্য সঁচাকৈয়ে জুবিনে পুনৰ আক্ৰমণৰ লক্ষ্য কৰি ল'লে নেকি সত্ৰাধিকাৰসকলক বিগত কিছুমাহ পূৰ্বে জুবিনে মাজুলীত বিহুৰ অনুষ্ঠান কৰিবলৈ যোৱাৰ সময়ত প্ৰভু ঈশ্বৰ সন্দৰ্ভত কৰা মন্তব্যক কেন্দ্ৰ কৰি সত্ৰনগৰী মাজুলীত সৃষ্টি হৈছিল প্ৰতিক্ৰিয়াৰ সমগ্ৰ ঘটনাৰ সন্দৰ্ভত সাৰ্থকগৰাকীক সামাজিক মাধ্যমৰ জৰিয়তে নেটিজেনসকলে প্ৰশ্নৰ অৱতাৰণা কৰিছিল এই সমগ্ৰ কাহিনী মাৰ যোৱাৰ ঠিক পিছতে পুনৰ চৰ্চাত জুবিন গাৰ্গ জুবিনে কাক কেনেদৰে ক'লে মাজুলী মিউজিক ফেষ্টিভেলত জুবিনে কোৱা এই কথাখিনি পুনৰ সোধক আজি ডাঙৰীয়াবিলাক নাহিলে যে কিয় মেইন ডাঙৰীয়াজন আহিলে ভয় খাই আছিল জুবিনৰ এই মন্তব্যৰ আঁৰত কি থাকিব পাৰে এই কথা এই পৰ্যন্ত স্পষ্ট হোৱা নাই মাজুলী মিউজিক ফেষ্টিভেলত ঠিক এনেদৰেই দেখা গ'ল জুবিন গাৰ্গক মাজুলীৰ পৰা সঞ্জিত বৰাৰ ৰিপৰ্ট নেচেনিনী।